ফাইনেলি আৰু হেৰষ্টটো অলপ দেৰিকৈ কৈ আছোঁ চাওক হেৰষ্ট আহি গ'ল 16 Pro Max ফ্ৰম ক'ৰ পৰা আহিছে নাজানো মাত্ৰ আহি পাইছে গুৱাহাটী অঞ্জলি মোবাইল ষ্ট'ৰ আৰু ভিতৰত চাওক আহি ভালেই মাল আছে এটা উলিয়াই লৈ আহিলোঁ দিছ ইজ 16 Pro Max এই ফোনটোৰ কাৰণে মুম্বাইত তামাম লাইন বৰ্তমান এপল ষ্ট'ৰৰ আগে পাছে আৰু আমাৰ ইয়াতো আহি পালে আৰু আজি বলক সবচে 16 মানে সিৰিজৰ লাইন আপৰ সবচে ওপৰৰ 16 Pro Max আনবক্সিং কৰি লওক এইটো হৈছে 16 Pro Maxৰ কাভাৰ মানে ওপৰত এনেকুৱা এটা দি দিছে মানে যেনেকুৱাকৈ মোবাইলটো প্ৰায় সেমে বনায় বাকচ কেইটাও সেমে বনায় এইটো হৈছে 16 Pro Maxৰ মই যদি 15 চাওঁ 15টো অলপ এনেকুৱা আছিল অলপমান বেলেগ এইটো হৈছে 14 এইটো হৈছে 13 এইটো হৈছে 12 12 13 14 15 16 বাকী কেইটা থাকক এইটো ইণ্ডিয়ান হয় ইণ্ডিয়ান হোৱাৰ প্ৰমাণটো চাব পাৰে ইয়াত HN লিখা আছে য'ত HN লেখা থাকে এইটো ইণ্ডিয়ান হয় মানে কোনখন দেশৰ কাৰণে আইফোনটো বনাইছে তে ৱাৰেণ্টি কাম কৰিব মই চাৰ্টখন দেখাই দিছোঁ ইয়াত চাওক এই ইণ্ডিয়াত HN লেখা আছে HN লেখা ফোন মানে ইণ্ডিয়াত সেই আৰু বাকীগিলা গ্ল'বেল হ'ব আৰু বাকী চাৰ ভেলু তাৰ ভেলু এইবিলাকৰ ওপৰত মই বহুত ভিডিঅ' অলৰেডি বনাই থৈ দিছোঁ তো এতিয়া ধুনীয়াকৈ খোলোঁ মজাকৈ ওম কৃষ্ণ কৃষ্ণ বিশ্বকৰ্মাক চিন্তি নম মেঘ লাগে এই যে আইফোনটো বাকচটোৰ পৰা উলিয়াই আছোঁ এপলে বোলে এই যে এক্সপিৰিয়েঞ্চটো মানুহৰ ভাল হওক ইয়াৰ কাৰণেও বোলে টিম ৰাখিছে যে কেনেকৈ একদম স্মুথলি যাব কেনেকৈ গ'লে ভাল পাব তাৰমানে ইমান ডিটেইলছত যায় এপল আজিকালি অলপ হৈ গ'লেচোন চেম টাইপৰ ফোন বানি আছে অ'কে তো এইটো হৈছে যিটো টাইটেনিয়ামৰ যিটো নেচাৰেল কালাৰ মানে এই ফোনটোত কোনো কালাৰ দিয়া নাই টাইটেনিয়ামৰ কালাৰটোৱেই দিছে কাৰণ ফোনটো হৈছে টাইটেনিয়ামৰ এতিয়া ফোনটো অলপমান চাইড কৰি থওক আৰু এই যিডাল ৰছী এইডাল অলপমান দিছে যাতে বেকা হ'লেও ইমান সহজে নিচিঙে নাম দিছে লাইলন ব্ৰেডেড কিবা আৰু তেওঁলোকৰ ভাষাত অলপমান দীঘল দিয়া যেন লাগিছে আৰু পিছত চাম আৰু ভিতৰত চাগে এপলৰ ষ্টিকাৰ নাই এইবাৰ মা কচোন কি কোম্পানী বে নেটত চালোঁ সঁচাকৈ ষ্টিকাৰ দিয়া নাই নাম দিছে এনভাইৰনমেণ্ট বাচাব বোলে মেইন ধান্দা পইচা বাচক ৱাও মোৰ হাতত বৰ্তমান 16 Pro Max চাগে অসমত কিমান আৰু একদম কম সংখ্যক কাৰণ আহে নাই বহুত ক'ৰবাত কিবা কৰি পেলাই অঞ্জলি মোবাইল ষ্ট'ৰে এইটো আনি দিলে এইটো আপোনাৰ কাৰণে স্পেচিয়েলি আনিছোঁ বাকী 10 দিনৰ ভিতৰত আমাৰ তাত ফুল ষ্টক আহি যাব পুৰা ফুল পাব ন ফুল পাই যাব আৰু এটা বোলে ভাল হৈছে এইবাৰ কোনো দাম বঢ়োৱা নাই মানে 15 Pro Maxৰ যিমান দাম আছিল এক্সেক্টলি সেম দামে থাকিব ন কমিছে এবাৰ প্ৰাইচ কমিছে ৱাও আৰু এইটো অহাৰ লগে লগে বাকীবিলাকৰ দামো চাগে অলপ কমিব মানে বাকীবিলাক মডেলৰো প্ৰাইচটো কমিব এতিয়া আৰু আমাৰ তাতো প্ৰাইচটো কমিছে আচ্ছা আৰু যিহেতু বিগটো অপেন বক্সৰ লগত বেছি ডিল কৰে অপেন বক্সৰো বহুত দাম লাহে লাহে কমি গৈছে এইটো অহাৰ লগে লগে একদম অ'কে তো এতিয়া আমি অন কৰি পিনে কি ডিফাৰেঞ্চ আছে চাওঁ অলপমান স্লাইট ডিফাৰেঞ্চ মানে কি হয় অলপমান ডাঙৰ এইটো হৈছে 15 Pro Max এইটো 16 তো একদম স্লাইট মানে এনেকৈ চালে যদি চাওঁ আমি এই দেখিছেনে অলপমান এইটো ডাঙৰ হৈছে অলপমান স্লাইট ইমানমান ডাঙৰ হৈছে আৰু এই ডিছপ্লে যিটো বেজেল এই বেজেলটো অলপমান সৰু হৈছে এইটো চাওক বেজেলটো চাওক এইটো অলপমান বেজেল বেছিকৈ আছে ইয়াত একদম বেজেল লেছ বুলি মানে একদম নায়েই আৰু বেজেল জাষ্ট নাই বেজেল কিন্তু এপলে কেতিয়াও বেকা কৰি নানে মানে কাৰ্ভ ডিছপ্লে নানে কাৰণ এপলে কোনো বস্তু মানে যি বস্তু প্ৰেক্টিকেলিটি নহয় এতিয়া কিছুমান এই এটা সময় আছিল এই যে কেমেৰাটো উঠি আহে এনেকৈ সেইটো এপলে কেতিয়াও নানিলে কাৰণ সেই বস্তুটো আহিল ট্ৰেণ্ডটো গুচি গ'ল প্ৰেক্টিকেলিটি ইমান নাপালে বা এক কাৰ্ভ ডিছপ্লে আজিকালি কাৰ্ভ ডিছপ্লেৰ জামানা গুচি গ'ল চামচাঙেও নিদিয়ে আনকি তো এপলে মানে যিটো মানে বহুত ইউজেবল যিটো বেলেগে ইউজ কৰি হৈ গৈছে সেইটোহে দিয়ে বিভিন্ন লেংগুৱেজত নমস্তেটো লিখা যায় আছে নমস্তে আমাৰ অসমীয়াটো যদি লিখা গ'লহেঁতেন কেনে মজা লাগিলহেঁতেন আশা আছে একদিন মামাই কৰিব এই কামটো কেমেৰা পুৰা ছেট আপ কৰোঁ তাৰপিছত ওপৰত বোলে কিবা মেকবুক ধুনীয়াকৈ হেৰি কৰিছে এইটো কেমেৰা চাওক চেন্সটো চাওক বৰ্তমান চাই আছে আপোনালোকে 15 Pro Max আৰু এয়া আহি গ'ল 16 Pro Max তো দিছ ইজ 16 Pro Max কেনে সাউন্ডটো ঠিকে আছে না মানে এই ফোনটোত বোলে সাউন্ডৰ কিবা মাইক দুটামান বঢ়াইও দিছে বোলে ওপৰত তলে ইমান নাজানো আৰু মই নাইটতো গৈ পিনে বাহিৰত দেখাই আছো কিন্তু বৰ্তমান ওপৰৰ পৰা আহো এনেকুৱা এইটোতে আৰু নেক্সট এক বছৰৰ মোৰ ব্লগিং বিলাক দেখা পাব এতিয়া ওপৰত কিবা মেকবুক আছে চাই আছো
তো হে বিশ্বকৰ্মা এই ফোনটো দি যাতে মই ভাল ভাল আপোনালোকৰ কাৰণে ব্লগ শ্বুট কৰিব পাৰোঁ, ভাল ভাল ঠাই দেখাব পাৰোঁ, ভাল ভাল কণ্টেণ্ট ক্ৰিয়েট কৰিব পাৰোঁ, কাৰণ মই মোবাইল দিয়ে চব বনাওঁ জানে। আৰু এইখন হৈছে অঞ্জনী মোবাইল ষ্টৰৰ মেকবুক, মানে ইয়াত চব মেকবুকে, চব অপেন বক্স মেকবুক, এইবিলাক চাওক চব মেকবুক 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 ৱাও ভাই নতুন নতুন নাপায় নেকি চব অপেন বক্স? সব ওপেন বক্স। আচ্ছা এই মজা, এইটো মজা কিন্তু। এইটো কিমান পৰে? এইটো কিমান পৰে? এইটো মেক মিনি 42000 72000 নিউ প্ৰাইচ। এইটো সিল পেকে হয় আমাৰ তাত 42000। কিয়? লেপটপ এটা এনেকুৱা বস্তু একবাৰ কিনিলে 10 বছৰ টেনশ্যনে নাই, মানে মোৰতো কিমান 4 বছৰমান হ'ল টেনশ্যনে নাই, কেইবাৰ পৰে চুৰুজতটো বাইকৰ পৰা ওলাই পৰিছে ভাবি অকণ হ'ল। তো মেকবুক মজা আৰু কি দেখাম আৰু চব একে একে আৰু প্ৰ' থাকে, ইয়াত থাকে এইটো প্ৰ', এইটো সেই ইঞ্চি 16 ইঞ্চি 13 ইঞ্চি থাকে। প্ৰাইচ অকল একদম সঁচা কথা কওকচোন, কিবা কোৱালিটি পাইছেনে 15 আৰু 16ৰ? মানে মই বাহিৰত গৈ আছোঁ বাৰু লাইটিঙত, শেষত কিমান টকাৰ পৰা আৰম্ভ হয়, কিমান টকালৈকে যায়? আমাৰ তাত 26,000ৰ পৰা ষ্টাৰ্ট হৈ কিনে আপ টু 1,30,000 লৈকে যায়, মানে যিবিলাক ধৰি লওক M2 হৈ গ'ল, M3 হৈ গ'ল চিৰিজ, এইবিলাক মডেলৰ ওপৰত ভেৰি কৰে। আৰু আমাৰ পূজা অফাৰো চলি আছে এইকেইটা মডেলত, লাইক যেনেকৈ এইটো 26,000ত আমি দি আছিলোঁ, স্পেচিয়েলি পূজা লয় এইটো আমি 22,000ত দিম, ডাইৰেক্ট 4,000 ফ্লেট অফ। আচ্ছা অ'কে, এতিয়া মই নাইট শ্বুটটো কৰি আছোঁ। ৰাতি এনেকুৱা হয় মানে ৱাইড এংগেল কেমেৰাটো আগতে আছিল 12 মেগাপিক্সেল, এতিয়া যিহেতু 48 মেগাপিক্সেল দিলে তো এনেকুৱা হয়। মই লাইটটো অন কৰা নাই, লাইটটো যদি অন কৰি দিওঁ এনেকুৱা হ'ব। এইটো হৈছে ৰাতিৰ কেমেৰা, কেনেকুৱা হৈছে চাওক। আৰু মই একশ্যন বটনটোৰে যদি এতিয়া অলপমান জুম কৰোঁ, অ'কে অ'কে অ'কে, একশ্যন বটন নহয়, এইটো কেমেৰা কণ্ট্ৰল বটন বুলি কয়, একশ্যন বটন আহি যায়। ৱাও বল মজা জুম, মজা মানে ছোৱালী তোৱালী চাব ভাল আৰু সেইখিনি সময়ত আহে আৰু। যিহেতু 16 প্ৰ' মেক্সৰ মই প্ৰথম কাষ্টমাৰ অঞ্জনী মোবাইল ষ্টৰৰ, আমি গামোচা থেংক ইউ থেংক ইউ থেংক ইউ। আৰু বহুত ভাল লাগিছে এই গামোচাখন, অসমৰ শিপিনী গামোচা, পাৱাৰ লুমৰ গামোচা অনা নাই। এইটো তোমাৰ ফালৰ পৰা নেকি? বঢ়িয়া বঢ়িয়া, তুমি বহুত ইনচেণ্টিভ পোৱা মোবাইল বেছি বেছি, 16 প্ৰ' মেক্সৰতে ল'ব পাৰা। ইনচেণ্টিভ দিয়ে না ভালকে? হয় ছাৰ। থেংক ইউ। এতিয়া আমি টেম্পাৰ গ্লাছে দি কাটিম। দুটা কেক আনিছিল, এটা 16 প্ৰ' মেক্স আৰু এটা মোৰতো কাটি খোৱাই নাই ভাই, খোৱা। আৰু এইফালে ফোন আছে, পুৰণা ফোন যদি আপোনাক নতুন ফোন নালাগে ভাই, 13 চেল হৈ আছে ন? 13 চলি আছে। 13 কিমানৰ পৰা পাই অপেন বক্স? 34,000ৰ পৰা আমাৰ ষ্টাৰ্টিং প্ৰাইচ হয়। বেটাৰী হেল্থ 80 এবাভ পাই যাব। 80 এবাভ। আৰু 14 42,000। 42,000। এইটো কালাৰ মজা লাগে, কিবা এটা। এইটো 14 প্লাছ হয়। এইটো ছেম দাম? নহয়, ইয়াৰে অলপ বেছি হ'ব। এইটো আপোনাৰ 52,000ৰ পৰা ষ্টাৰ্টিং প্ৰাইচ হ'ব। এইটো 87 টো বেটাৰী নেকি? এইটো বেটাৰী হেল্থ লিখা আছে। এই চোৱা, ৱাও, এইটো মেক্ৰ' কেমেৰাটো কিমান ভাল কাম কৰিছে, ৱাও ৱাও, মেক্ৰ' কেমেৰাটো মজা কাম কৰে। আৰু তাৰপিছত আপোনাৰ 15 এইকেইটা হ'ব চাওক। আপোনাৰ 52,000ৰ পৰা ষ্টাৰ্টিং প্ৰাইচ হয় আপোনাৰ, বাকীখিনি প্ৰাইচ ডিপেণ্ড কৰিব জিবি আৰু বেটাৰী হেল্থৰ ওপৰত। যোনে যিমান কি ক'লেও আইফোনৰ ক্ৰেজ আছে আৰু তো মানিব লাগিব আমি, কাৰণ সেই আৰু তো যদি আপোনালোকে আইফোন লয় আহি যাব, ইয়াতে ডেচিশ্যনত নাম্বাৰ আছে, আহি যাব মজাকৈ। তো মই এতিয়া ধুনীয়াকৈ লওঁ এইটো, আৰু কালিৰ পৰা এইটোৰে ভিডিঅ' পাব। থেংক ইউ।